নমস্কার এই মুহূর্তত আহি পৰিছে ৰাজ্যৰ বাকীৰ বাবে কেইটা নিট কৰি ভিডিঅটোত এটা কৈ লাইক কৰিব উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব যদি চাই আছে আমাৰ পেজটো ফলো কৰিব এতিয়া হওক আজি খবৰ কেইটা আৰম্ভ কৰোঁ চিকিৎসা সেৱাৰ মাচুল বৃদ্ধিৰ লগত সাধাৰণ মানুহৰ সম্পৰ্ক নাই চিকিৎসাৰ মাচুল বৃদ্ধিক লৈ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মাচুল বৃদ্ধি হ'লেও এটকাও দিব নালাগে সাধাৰণ মানুহে ইয়াত আপত্তি দৰ্শোৱাৰ কোনো কাৰণ নাই মাচুল বৃদ্ধি এটা চৰকাৰী ব্যৱস্থা আয়ুষ্মান কাৰ্ড থকাসকলে মেডিকেললৈ যায় আয়ুষ্মান কাৰ্ড দেখুৱালেই পাব বিনামূলীয়া চিকিৎসা দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ বিজেপি এৰিয়ে অশোক শৰ্মাৰ বিস্ফোৰণ বিজেপি ত্যাগ কৰিয়ে অশোক শৰ্মাৰ পুনৰ আক্ষেপ জয়ন্ত মল্ল বৰুৱাৰ পৰা মই বিচাৰিছিলোঁ মোক দাদা বুলি মাতক মোক দাদা বুলি মাতি নি এখন চকী দিয়ক সভাত বহিবলৈ মই লালন পালন কৰা দলটো এৰিলোঁ বিজেপিৰ ভাল দিনত মই যাবলৈ ওলাইছোঁ মোৰ অভিযোগ বেছি নাছিল 2021ত টিকট নাপাওঁতেও মই কাম কৰিছিলোঁ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ বিৰুদ্ধে অশোক শৰ্মাৰ বিস্ফোৰণ জয়ন্ত মল্ল বৰুৱাই মোক অপমান কৰি আহিছিল তাৰ বিচাৰ বিচাৰিছিলোঁ সেয়ে অপমান কৰা দলত নাথাকোঁ মই আজি মুক্ত হৈছোঁ অশোক শৰ্মাৰ এই মন্তব্য 9 আগষ্টত মই কংগ্ৰেছত যোগদান কৰাৰ সম্ভাৱনা অধিক বিজেপি মোৰ শত্ৰু নহয় কিন্তু দলত কেইজনমান আছে যি মোৰ বেয়া কৰি আহিছে নতুনকৈ অহা কেইজনমানে জ্যেষ্ঠক সন্মান নকৰে মোৰ আত্মৰক্ষাৰ বাবে দল এৰিছোঁ দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ লুইটৰ গৰাসহাৰি সহিব বিজেপি সকলোতে সহিব বিজেপি হিমন্ত বাহিনীৰ বাবে অসমত ধ্বংস হোৱাৰ পথত বিজেপি বদৰুদ্দিন আজমলৰ দৰে ৰাজনৈতিক জীৱনৰ যৱনিকা পৰিব মুখ্যমন্ত্ৰীৰ দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ কিদৰে অবৈধ বাংলাদেশীয়ে দখল কৰিছিল অসমৰ হিন্দু গাঁও কিদৰে বাংলাদেশী দখলেৰে গৈছিল ইখনৰ পাছত সিখন হিন্দু গাঁও বৰ্ণনা শুনিলে সিঁয়ৰি উঠিব আপুনি আপোনালোককো সমজ মে আয়েগা কেছে ঘুসপেটে আকে বেঠতা হে ফির হিন্দু গাঁও হতে হে ইয়াতো পয়সা দেকে ইয়াতো গায় কাট কে বীচ মে রাখ দেতে ধীরে ধীরে হিন্দু লোক গাঁও সে ভাগনা শুরু হো জাতে হে তো ইয়ে এক প্যাটার্ন হে আর ওহি প্যাটার্ন কাল মে পাকুর মে দেখকে আয়া হো জো আসাম কা জো প্যাটার্ন হে ওহি পাকুর কা প্যাটার্ন হে সটুরালিরে মুখ্যমন্ত্রী হল হিমন্ত বিশ্ব শর্মা সকলোৱে সৰ্বানন্দ সোণোৱালক মুখ্যমন্ত্ৰী পাতিবৰ বাবেহে ভোট দিছিল বিজেপি ল'ৰা ৰজাৰ শাসন মুখীমূৰ কৰাৰ বাবে মই ওলাই আহিছোঁ বিজেপি একাংশই এতিয়া আলফাৰ দৰে আচৰণ কৰিছে সেইকেইজন কিন্তু কংগ্ৰেছৰ পৰা অহা দুখ আৰু যন্ত্ৰণাৰে মই আজি দলৰ পৰা অব্যাহতি ল'ব বিচাৰিছোঁ আমাৰ দৰে কৰ্মীক অসন্মানিত কৰিলে কোনোবা নহয় কোনোবা ওলাই আহিব লাগিব মোৰ বলিদানে যাতে হাজাৰ কৰ্মীক চৰকাৰে সন্মান দিয়ে মই ৰাজনীতি কৰা মানুহ মোক দলে অনাদৰ কৰিছে বিজেপি ত্যাগ কৰা অশোক শৰ্মাৰ বিস্ফোৰণ দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ ইডিয়ে আকৌ অভিযান চলাব ৰাহুল গান্ধীৰ বিৰুদ্ধে কেনেকৈ গম পালে বিৰোধী দলৰ দলপতিয়ে ৰাহুল গান্ধীৰ বিৰুদ্ধে অভিযান চলাব পাৰে বলবৎকাৰী সঞ্চালকালয় চমুকৈ ইডিয়ে ৰাহুল গান্ধীয়ে নিজেই এই আশংকা প্ৰকাশ কৰিছে ইডিৰ পৰা এই ভিতৰুৱা খবৰ লাভ কৰা বুলি দাবী কৰে বিৰোধী দলৰ নেতাগৰাকীয়ে সংসদত তেওঁ বিজেপি চক্ৰব্যূহ ৰচনা কৰা বুলি কৰা মন্তব্যৰ বাবে ইডিৰ অভিযান চলিব পাৰে বুলি আশংকা প্ৰকাশ কৰিছে গান্ধীয়ে দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ ৰাহুল গান্ধীৰ পৰা কি ফৰ্মুলা শিকিব ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাহুল গান্ধীয়ে সদনত তেওঁ জাতিৰ কথা ক'বলৈ অস্বীকাৰ কৰে আৰু জাতিভিত্তিক লোকপিয়ল দাবী কৰে ঝাৰখণ্ডৰ পৰিস্থিতি অসমৰ দৰে হ'ব বুলি কিয় ক'লে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঝাৰখণ্ড বিধানসভা নিৰ্বাচনৰ বিজেপিৰ সহপ্ৰভাৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শুকুৰবাৰে জাতিভিত্তিক লোকপিয়লৰ সন্দৰ্ভত জামছেদপুৰত এক ডাঙৰ মন্তব্য কৰে তেওঁ কয় যে জাতিগত লোকপিয়ল বিহাৰত অনুষ্ঠিত কৰা হৈছে আৰু সমগ্ৰ দেশতে অনুষ্ঠিত কৰা হ'ব ডক্টৰ শৰ্মাই কংগ্ৰেছক কটাক্ষ কৰি কয় ৰাহুল গান্ধীয়ে তেওঁৰ জাতিৰ নাম দিব নোৱাৰাটো বেলেগ বিষয় তেওঁ কয় যে ৰাহুলে নিজেই তেওঁৰ জাতিৰ নাম ক'ব নোৱাৰে তেন্তে জাতিভিত্তিক লোকপিয়ল কেনেদৰে কৰা হ'ব দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ 9 আগষ্টত ৰাজীৱ ভৱনত বিশাল যোগদান কাৰ্যসূচী কোনে যোগদান কৰিব কংগ্ৰেছত
2026ৰ বিধানসভা নিৰ্বাচন এতিয়াৰে পৰা আৰম্ভ হৈছে দল বাগৰাৰ ৰাজনীতি কোন কলৈ যাব তাক লৈ চলিছে গুণাগাথা এইবাৰ পদুমেৰি যাব হাতলৈ এই তালিকাত আছে কোন কোন মাজত মাত্ৰ ছয় দিন বাকী শুক্ৰবাৰে বিজেপি ত্যাগ কৰা জ্যেষ্ঠ নেতা তথা নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাৰ আদৰিবলৈ সাজু গুৱাহাটীৰ ৰাজীৱ ভৱন আজি আনুষ্ঠানিকভাৱে বিজেপি ত্যাগ কৰিলে অসমৰ বিজেপিৰ উত্থান বিশেষ ভূমিকা পালন কৰা অশোক শৰ্মাই অহা 9 আগষ্টৰ শুকুৰবাৰে অশোক শৰ্মাই যোগদান কৰিব কংগ্ৰেছ দলত দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ বিজেপিৰ পুৰণি নেতা কৰ্মীৰ গোলাঘাটৰ ৰাজেন গোহাঁইৰ গোপন বৈঠক গোলাঘাট দলৰ পুৰণি নেতা কৰ্মীৰ সৈতে গোপন বৈঠক জ্যেষ্ঠ বিজেপি নেতা তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁই বৈঠকত কেনেধৰণৰ বিষয় ঠাই পায় সেই সন্দৰ্ভত কোনো ধৰণৰ কথা সাংবাদিকৰ আগত প্ৰকাশ কৰাৰ পৰা বিৰত থাকে জ্যেষ্ঠ নেতাগৰাকীয়ে ন পুৰণি সংঘাত জনসংঘ দলীয় নেতৃত্বৰ প্ৰতি ক্ষোভ আদি বিতৰ্কৰ মাজতে গোলাঘাট বিজেপি দলৰ পুৰণি নেতাকৰ্মীৰ সৈতে শুকুৰবাৰে আলোচনাত বহা জ্যেষ্ঠ বিজেপি নেতা তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁই গোলাঘাট প্ৰশান্তি লজত নগাঁও লোকসভা সমষ্টিৰ প্ৰাক্তন সাংসদ তথা ৰাজ্যিক বিজেপিৰ প্ৰাক্তন সভাপতি গোহাঁইয়ে জিলাখনৰ একাংশ পুৰণি দলীয় নেতাকৰ্মীৰ সৈতে গোপন বৈঠকত মিলিত হয় প্ৰায় 1.5 ঘণ্টাজোৰা এক বৈঠকত মিলিত হয় জ্যেষ্ঠ বিজেপি নেতাজন দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ স্বাস্থ্য খণ্ডত মাচুল বৃদ্ধিৰ সিদ্ধান্তৰে সৰ্বসাধাৰণক পুনৰ মাতসমাৰ 2 আগষ্ট 2024 জনহিত জনসেৱাৰ্থে গঠিত চৰকাৰৰ কাৰ্যকালতে সৰ্বসাধাৰণৰ মূৰত মাধমাৰ তাকো চিকিৎসা ব্যয় বৃদ্ধিৰ এক প্ৰকাৰে অচল কৰি তুলিলে জনজীৱন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে প্ৰতিটো সময়তে জনহিতৰ কথা কৈ আহিছে সৰ্বসাধাৰণৰ সুবিধা হোৱাকৈ নানান আঁচনি গ্ৰহণৰ কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে ইয়াৰ বিপৰীতে ৰাজ্য চৰকাৰে অধিক ব্যয়বহুল কৰি তুলিলে চৰকাৰী চিকিৎসা সেৱাৰ মাচুল বৃদ্ধিৰে দৰিদ্ৰ নিম্ন মধ্যবিত্তক মাধমাৰ 100-300% পৰ্যন্ত বৃদ্ধি চিকিৎসা সেৱাৰ মাচুল আপুনি প্ৰতিদিনে টুথপেষ্টেৰে দাঁত ব্ৰাছ কৰে নেকি যদি ব্ৰাছ কৰে তেন্তে আপুনি বহুত ডাঙৰ ভুল কৰি আছে প্ৰতিদিনে টুথপেষ্টেৰে দাঁত ব্ৰাছ কৰা কিমান ক্ষতিকাৰক আপুনি জানেনে সবিশেষ জানিবলৈ চাওক আমাৰ এই বিশেষ প্ৰতিবেদন লগতে ভিডিঅ'টো এটা শ্বেয়াৰ মাৰি আনকো জানিবলৈ সুবিধা কৰি দিয়ক প্ৰতিদিনে পুৱা প্ৰথমে মুখত সুমুওৱা বস্তুটোৱে আপোনাৰ স্বাস্থ্যৰ ওপৰত কি প্ৰভাৱ পেলায় সেই বিষয়ে আপুনি অজ্ঞাত দিনটো টুথপেষ্টৰ পৰা আৰম্ভ হয় আৰু এতিয়ালৈকে আপুনি ইয়াৰ উপকাৰিতাহে জানিছে মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতা দাঁত পৰিষ্কাৰ কৰা সতেজতা আৰু সকলো ধৰণৰ মুখৰ সমস্যাৰ বিৰুদ্ধে যুঁজ দিয়াৰ বাবে টুথপেষ্ট আপোনাৰ জীৱনৰ এক অবিচ্ছেদ্য অংগ গতিকে টুথপেষ্টৰ উপকাৰতকৈ অসুবিধা বেছি বুলি গম পালে কি হ'ব আপুনি বিশ্বাস নকৰিব বা বিশ্বাস কৰিব নিবিচাৰিব টুথপেষ্টৰ সোৱাদ ইমান ভাল ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ইমান ভাল লাগে আপুনি ক'ব যে আমাৰ টুথপেষ্টে কোনো ক্ষতি নকৰে হয়তো আনৰ ক্ষতি হয় যদি আপুনি এই সকলোবোৰ চিন্তাৰে মানি ল'বলৈ সাজু নহয় যে আপোনাৰ টুথপেষ্টে ক্ষতি কৰে তেন্তে আপুনি এটা ডাঙৰ শক পাব আপোনাৰ টুথপেষ্টত কিমান বিশেষ উপাদান যোগ কৰি সোৱাদ ৰং সতেজতা আৰু চাফাই যোগ কৰা হয় এই সকলোবোৰ নিৰ্দিষ্ট পৰিমাণত মিহলাই লোৱাৰ পিছতহে আপোনাৰ টুথপেষ্ট প্ৰস্তুত কৰিব পাৰি এইবোৰৰ কিছুমান পাৰ্শ্বক্ৰিয়া আছে যিবোৰৰ বিষয়ে আপোনাক অজ্ঞাত কৰি ৰখা হৈছিল কাৰণ হয়তো সেইবোৰ গম পোৱাৰ পিছত আপুনি টুথপেষ্ট স্পৰ্শও নকৰে এই 6টা বস্তু টুথপেষ্টত আছে যিয়ে আপোনাৰ বাবে ক্ষতিকাৰক কৰি তুলিছে প্ৰথমতে ফ্লৰাইড এইটোৱেই প্ৰথম কাৰণ যাৰ বাবে টুথপেষ্টক আংশিকভাৱে ঔষধ আৰু আংশিকভাৱে প্ৰসাধন বুলি গণ্য কৰা হয় ইয়াক দীৰ্ঘদিন ব্যৱহাৰ কৰিলে আপোনাৰ দাঁত শক্তিশালী হ'ব পাৰে কিন্তু চাফাইৰ ক্ষেত্ৰত যিমান দূৰলৈকে ই তেনে কৰিবলৈ সক্ষম নহয় বিশেষজ্ঞসকলৰ মতে ফ্লৰাইড বিষাক্ত এনে পৰিস্থিতিত টুথপেষ্টক সম্পূৰ্ণৰূপে থু পেলোৱাটো ভাল শিশুৱে টুথপেষ্ট ব্যৱহাৰ কৰাৰ সময়ত বিশেষ সাৱধানতা অৱলম্বন কৰিব লাগে যাতে তেওঁলোকে গিলিব নোৱাৰে ইয়াৰ দীৰ্ঘদিনীয়া ব্যৱহাৰৰ ফলত মগজু পাচনতন্ত্ৰ হৃদযন্ত্ৰ হাড় আনকি দাঁতৰ ওপৰত থকা প্ৰাকৃতিক স্তৰটোও ক্ষতি হয় যাক ইনামেল বোলা হয় দ্বিতীয়তে ফেন
আপুনি কেতিয়াবা ভাবিছেনে যে চাবোন, শ্বেম্পু আৰু হেণ্ডৱাশত ফেন গঠন হয়? এই সকলোবোৰ বস্তু চাফাইৰ বাবে আৰু ইয়াৰে এটাও মুখত লোৱাৰ কথা ভাবিব নোৱাৰি। আপুনি কেতিয়াবা ভাবিছেনে টুথপেষ্টে কিয় ফেন গঠন কৰে? এই ফেনৰ দ্বাৰা আপুনি পৰিষ্কাৰ পৰিচ্ছন্নতাৰ অনুভৱ পায়। ছডিয়াম লৰেল ছালফেট এই ফেনৰ কাৰণ। ইয়াৰ বাবে আপোনাৰ মুখখন পৰিষ্কাৰ পৰিচ্ছন্নতাৰ দৰে অনুভৱ হয়। ফেনত থকা বুদবুদবোৰে আপোনাৰ দাঁতবোৰ ধুই পেলায়, কিন্তু আপোনাৰ সূক্ষ্ম আঁঠুত খুন্দা মাৰিলেও ক্ষতি কৰিব পাৰে। তৃতীয়তে পলিচিং এজেণ্ট। বেছিভাগ টুথপেষ্টতে হাইড্ৰেটেড ছিলিকা ব্যৱহাৰ কৰা হয়। ই আপোনাৰ দাঁত চিকচিকীয়া কৰে। চিকচিকীয়াই পলিচিং আৰু বগা কৰাৰ কাম কৰে। ইয়াৰ ব্যৱহাৰৰ লগে লগে আপোনাৰ দাঁতবোৰ বগা কৰা চিকিৎসা কৰি যিকোনো চিকিৎসকে দিব পৰাৰ দৰে বগা হৈ পৰে। ইয়াৰ ফলত কেৱল ওপৰৰ স্তৰটোহে পৰিষ্কাৰ হয়। চতুৰ্থতে ডিচেনচিটাইজাৰ। গৰম, ঠাণ্ডা আৰু মিঠাৰ প্ৰতি দাঁত সংবেদনশীল হৈ পৰে। কিবা এটা খালে দাঁতত টিং টিং চেনচেন অনুভৱ হয়। এই সমস্যাৰ পৰা হাত সাৰিবলৈ টুথপেষ্টত পটাছিয়াম নাইট্ৰেট বা ষ্টেনচ অফ ফ্লৰাইড যোগ কৰা হয়। ইয়াৰ বাবে আপুনি আপোনাৰ সংবেদনশীলতা অনুভৱ কৰা বন্ধ কৰি দিয়ে। যদি সমস্যাটো গহ্বৰ হয় তেন্তে ই কেৱল সমস্যাটো দমন কৰি আছে, ইয়াৰ সঠিক চিকিৎসা নহয়। পঞ্চমতে টাৰ্টাৰ নিয়ন্ত্ৰণ। জ্বলি যায়। যদি আপোনাৰ টুথপেষ্টত জ্বলা পোৰা বা তিতা অনুভৱ হয় তেন্তে ধৰি লওক যে ইয়াত টেট্ৰাছডিয়াম পাইৰফছফেট আছে। ই আপোনাৰ তলৰ সন্মুখৰ দাঁতবোৰক ভিতৰৰ পৰা সুৰক্ষা দিয়ে। ইয়াৰ সামান্য পৰিমাণ দাঁতৰ বাবে উপকাৰী, কিন্তু বেছি পৰিমাণে ব্যৱহাৰ কৰিলে দাঁত ক্ষয় হয়। ষষ্ঠতে ট্ৰাইক্লোচান। ইয়াৰ কাম হ'ল দাঁত আৰু আঁঠুৰ মাজত সংক্ৰমণ ৰোধ কৰা। যদি ইতিমধ্যে আপোনাৰ দাঁত পৰিষ্কাৰ কৰা হৈছে তেন্তে এইটো এটা অতিৰিক্ত আৰু অসাৰ বস্তু। ইয়াৰ অসুবিধাসমূহ এতিয়াও গৱেষণাৰ বিষয় যদিও সহজে ক'ব পাৰি যে ইয়াক অত্যাধিক পৰিমাণে ব্যৱহাৰ কৰিলে নিশ্চিতভাৱে ক্ষতি হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, আছাম টেক টক্স।